Chhattisgarh Batimar Bharatiya Janata Party Chhattisgarh Congressor Mojiar ek prokar bhumikompor srishti kori khemota dokhol koribo Bharatiya Janata Party Chhattisgarh oprotakhito porajoye mukkhom aghat khandile Congressor durgol 90 khon bidhan sabha akhonor 68 khon akhonot joylab kori 2018 sonot rajyokhonor hakotor boisil Congress dol Bhupesh Baghel netritwot Chhattisgarh Congresse gothon korisil sarkar ek khetot mukhyamantri Bhupesh Baghel netritwote rajyokhonor punor khemota dokhol korato asil otikoi protakhito কিন্তু বিজেপির সার্জিক্যাল স্ট্রাইকে সকলকে আশ্রয় কৰি ক্ষমতাচ্যুত কৰিলে কংগ্ৰেছক ছত্তীশগড়ৰ কংগ্ৰেছৰ দুৰ্গ হিচাপে খ্যাত বহুকেইটা সমষ্টিত অতিকৈ সুচনীয়ভাৱে পৰাস্ত হল বহুকেইজন দিগ্জজ নেতা অৱশ্যে নিজৰ সমষ্টি অক্ষত ৰাখিবলৈ সক্ষম হল মুখ্যমন্ত্ৰী ভূপেশ ভাগেল ছত্তীশগড়ৰ বিজেপিৰ চমকপ্ৰদ জয়ৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ৰমন সিঙে ৰমন সিঙৰ মতে ভয় শংকাৰ পৰা মুক্ত হল ছত্তীশগড় 2018 চনত কংগ্ৰেছে নিৰ্বাচন জয় হোৱাৰ পাছত পিঠি দিছিল জনতাৰ সমস্যাৰ প্ৰতি ফলাফলৰ পাছতে এই প্ৰতিক্ৰিয়া ৰমন সিঙৰ প্ৰশ্ন হয় শাসনত থকাৰ পাছতো কিয় গালিচুত হল কংগ্ৰেছ এই ক্ষেত্ৰত নিশ্চিতভাৱে ক'ব পাৰি সকলো প্ৰতিশ্ৰুতি সামৰি মোদীক গ্যান্তী সঞ্জীৱনী হিচাপে পৰিগণিত হল বিজেপিৰ বাবে হিতাধিকাৰী আঁচনিসমূহ দুৱাৰে দুৱাৰে লৈ যোৱাত আছিল বিজেপি জয়লাভৰ অন্যতম কাৰণ নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ কৰ্মকৰ্তাই আঁচনিসমূহৰ পৰপত্ৰলৈ গৈছিল হিতাধিকাৰী ঘৰলৈ আনহাতে দলৰ কেন্দ্ৰীয় নেতা অমিত শ্বাহে সম্পূৰ্ণভাৱে নিয়ন্ত্ৰণ কৰিছিল ছত্তীশগড়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযানৰ নিৰ্বাচনৰ প্ৰাৰ্থী বাছনি প্ৰচাৰৰ ৰণনীতি আদিৰ সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ হৈছিল কেন্দ্ৰীয় নেতৃত্বৰ দ্বাৰা লক্ষণীয়ভাৱে ছত্তীশগড়ৰ ৰণনীতি অনুসৰিয়ে বিজেপিয়ে নিৰ্বাচনৰ বহু পূৰ্বে ঘোষণা কৰিছিল প্ৰাৰ্থীৰ তালিকা আনহাতে নিৰ্বাচনৰ আগমুহূৰ্তত ভূপেশ ভাগলৰ বিৰুদ্ধে বিজেপিয়ে অতিকৈ কৌশলগতভাৱে উত্থাপন কৰিছিল কেইবাটাও কেলেংকাৰী প্ৰসংগ প্ৰচাৰৰ সময়ত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে ভূপেশ ভাগলৰ বিৰুদ্ধে উত্থাপন কৰিছিল কেলেংকাৰীৰ প্ৰসংগ মূলতঃ ভাগলৰ বিৰুদ্ধে কয়লাৰ আজ কেলেংকাৰী সুৰা কেলেংকাৰী আদি প্ৰসংগ উত্থাপন কৰিছিল জনসভাসমূহত তাৰ উপৰিও ভোটগ্ৰহণৰ আগমুহূৰ্তত বিজেপিয়ে ৱাঘেলৰ বিৰুদ্ধে ব্যৱহাৰ কৰিছিল মহাদেৱ এপ কেলেংকাৰীৰ প্ৰসংগও মহাদেৱ এপ কেলেংকাৰীৰ প্ৰসংগই নিৰ্বাচনৰ পূৰ্বে ছত্তীশগড়ৰ সৃষ্টি কৰিছিল তীব্ৰ ধুমুহাৰ নিৰ্বাচনৰ ফলাফলৰ পাছত স্পষ্ট যে এইসমূহ কেলেংকাৰী প্ৰসংগই যথেষ্ট সহায় কৰিছিল ভাৰতীয় জনতা পাৰ্টীক আনহাতে নৰেন্দ্ৰ মোদীয়ে বিনামূলীয়া খাদ্য আঁচনিখনৰ ম্যাদ পুনৰ 5 বছৰলৈ বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছিল নিৰ্বাচনৰ পূৰ্বেই ইয়াৰ উপৰিও বহুকোণীয়া প্ৰতিদ্বন্দ্বিতাই কেইবাটাও সমষ্টিত বিজয়ীভাৱে কঢ়িয়াই আনিলে ভাল খবৰ ছত্তীশগড়ৰ সৰু সৰু ৰাজনৈতিক দলসমূহৰ আকাংক্ষাক পৰিচালনা কৰি একত্ৰিত কৰাত ব্যৰ্থ হল ভূপেশ ভাগেল যাৰ ফলত ভোট বিভাজনৰ সন্মুখীন হল কংগ্ৰেছ দল তাৎপৰ্যপূৰ্ণভাৱে ছত্তীশগড়ৰ দুই জ্যেষ্ঠ কংগ্ৰেছ নেতা টি এছ সিংদেউ আৰু ভূপেশ ভাগলৰ মাজত আছিল মত পাৰ্থক্য এই দুই জ্যেষ্ঠ নেতাৰ অন্ত কলেহো ছত্তীশগড়ৰ যথেষ্ট ক্ষতি কৰিলে কংগ্ৰেছক দুই জ্যেষ্ঠ নেতাৰ অন্ত কলহে স্পষ্টকৈ প্ৰভাৱ পেলালে নিৰ্বাচনৰ ফলাফলত আৰু পৰিশ্ৰম বিৰোধ হোৱাৰ সত্ত্বেও মধ্যপ্ৰদেশত পুনৰ জয়ী হল ভাৰতীয় জনতা পাৰ্টী অৱশ্যে পুনৰ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰ আসনত শিৱৰাজ সিং চৌহান বহিব নাই তাক লৈ চলিছে এতিয়া জল্পনা কল্পনা কাৰণ তাৎপৰ্যপূৰ্ণভাৱে চাৰিবাৰৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীত্বৰ প্ৰাৰ্থিত্ব হিচাপে প্ৰক্ষেপ কৰা নাছিল বিজেপিৰ নেতৃত্বই নিৰ্বাচনৰ প্ৰচাৰৰ সময়তো মধ্যপ্ৰদেশত মামা বুলি খ্যাত শিৱৰাজ সিং চৌহানক প্ৰদান কৰা নাছিল কোনো ধৰণৰ গুৰুত্ব ইয়াৰ পৰিৱৰ্তে প্ৰধানমন্ত্ৰী মোদী আৰু অমিত শ্বাহৰ নেতৃত্বত চলিছিল নিৰ্বাচনী প্ৰচাৰ অভিযান কিন্তু ফলাফল বিশ্লেষণৰ পাছত স্পষ্ট হৈছে যে বিজেপিৰ জয়লাভৰ অন্তৰত আছে শিৱৰাজ সিং চৌহানৰ বিশেষ অৱদান মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে ইতিমধ্যে বিজয় সাব্যস্ত কৰিছে নিজৰ সমষ্টিত নিৰ্বাচনৰ পূৰ্বে শিৱৰাজ সিং চৌহানে লাডলী বেহেন যোজনাৰ অধীনত মহিলাসকলক আৰ্থিক সাহাৰ্যৰ পৰিমাণ 1,000 টকাৰ পৰা 3,000 টকালৈ বৃদ্ধি কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল সমীক্ষা অনুসৰি মুখ্যমন্ত্ৰীগৰাকীৰ এই প্ৰতিশ্ৰুতিয়ে যথেষ্ট লাভান্বিত কৰিলে ভাৰতীয় জনতা পাৰ্টীক তাৰ উপৰিও বিভিন্ন আঁচনিৰ জৰিয়তে আকৰ্ষিত কৰিছিল শিৱৰাজ সিং চৌহানে ভোটাৰক ইয়াৰ পৰিৱৰ্তে কংগ্ৰেছেও ৰাজ্যখনক ঘোষণা কৰিছিল বহু আঁচনি গ্ৰহণৰ পৰিকল্পনা কিন্তু ইমানৰ স্বত্বেও ৰাজ্যখনত বিফল হৈ কংগ্ৰেছ দল ইফালে মধ্যপ্ৰদেশত শাসনলৈ আহিলে জাতিভিত্তিক লোকপিয়ল কৰাৰ কথা ঘোষণা কৰিছিল ৰাহুল গান্ধীয়ে কিন্তু অতিকৈ তাৎপৰ্যপূৰ্ণভাৱে উচ্চবৰ্ণৰ লোকে ৰাহুল গান্ধীক ঘোষণা সহজভাৱে গ্ৰহণ কৰিব পৰা নাছিল ইয়াৰ প্ৰতিফলন ঘটিল মধ্যপ্ৰদেশৰ নিৰ্বাচনৰ ফলাফলত ইয়াৰ দলত যুটীয়াত্য সিন্ধিয়াৰ উপস্থিতি আৰু বিৰোধী দলৰ অনৈক্যতাই বিশেষ অৰিহণা যোগালে বিজেপিৰ জয়লাভত এবাৰ পুনৰবাৰ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰ আসনত শিৱৰাজ সিং চৌহানৰ পোহাৰ ক্ষেত্ৰত যথেষ্ট নিৰ্ভৰ কৰিছে যুটীয়াত্য সিন্ধিয়াৰ ওপৰত মূলতঃ গোৱালিয়ৰ মহাৰাজ ক্ষেত্ৰত যুটীয়াত্য সিন্ধিয়াৰ ওপৰত নিৰ্ভৰ কৰিছে শিৱৰাজ সিং চৌহানৰ ভাগ্য উল্লেখযোগ্য যে 2018 চনৰ বিধানসভা নিৰ্বাচনত যুটীয়াত্য সিন্ধিয়াক কংগ্ৰেছে প্ৰক্ষেপ কৰিছিল মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে কিন্তু পৰৱৰ্তী পৰ্যায়ত কংগ্ৰেছে মধ্যপ্ৰদেশৰ নিৰ্বাচনত জয়ী হোৱাৰ পাছত দল ত্যাগ কৰিছিল যুটীয়াত্য সিন্ধিয়াই কংগ্ৰেছ চৰকাৰৰ পতন ঘটাই মধ্যপ্ৰদেশত গঠন হৈছিল বিজেপিৰ চৰকাৰ শিৱৰাজ সিং চৌহানৰ নেতৃত্বত মধ্যপ্ৰদেশত গঠন হৈছিল বিজেপি চৰকাৰ এই ক্ষেত্ৰত কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰাৰ পাছতেই গুৰুত্ব বৃদ্ধি পাইছিল যুটীয়াত্য সিন্ধিয়াৰ অৱশ্যে এইবাৰৰ নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থিত্ব নহয় বুলি যুটীয়াত্য সিন্ধিয়াই ঘোষণা কৰিছিল নিৰ্বাচনী সভাসমূহত কিন্তু ইয়াৰ পৰিৱৰ্তে বিজেপি হাইকমাণ্ডে ঘোষণা কৰা নাছিল মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থিত্ব নাম ইয়াক লৈ মধ্যপ্ৰদেশৰ ৰাজনীতিত চলিছে ব্যাপক চৰ্চা
শিবরাজ সিং চৌহান, যুজেন্দ্র সিন্ধিয়া নহৈ আন কোনো তৃতীয় ব্যক্তি হব নেকি রাজ্যখনের নতুন মুখ্যমন্ত্রী? কিন্তু ফলাফলের পাছত সলনি হল সামগ্রিক দৃশ্যপট। ফলাফলের পর স্পষ্ট হয়েছে যে রাজ্যখনের বর্তমানও প্রভাবশালী শিবরাজ সিং চৌহান। ফলাফল ঘোষণার পাছত যুজেন্দ্র সিন্ধিয়ায় বিজেপির জয়লাভের কৃতিত্ব দিলে শিবরাজ সিং চৌহানক। এই ক্ষেত্রে স্পষ্ট হয়েছে রাজ্যখনের মুখ্যমন্ত্রীর আসনত পুনর্বার অধিষ্ঠিত হওয়ার পূর্ণ সম্ভাবনা আছে শিবরাজ সিং চৌহানক। নির্বাচনের পূর্বে এলাকি কইলেও বর্তমান রাজ্যখনের গুরুত্বপূর্ণ নেতা হিসেবে পরিণত হয়েছে শিবরাজ সিং চৌহান। তারপর চৌহানের লাডলি পেহেন আঁচনি বিজেপির ভাবে পরিগণিত হয়েছে মধ্যপ্রদেশের গেম চেঞ্জার হিসাবে। অবশ্যই মধ্যপ্রদেশের মুখ্যমন্ত্রী হিসাবে চর্চিত হয়েছে কৈলাশ বিজয় বর্গিয়া, নরেন্দ্র সিং তোমার আর নরোত্তম মিশ্রর নামও। আর অবশেষত বাদ চাব লাগিব ফলাফল ঘোষণা হওয়ার কে বিশেষ দিনটলে যে মধ্যপ্রদেশের শাসনের বাগজুড়ি কার নেতৃত্ব থাকে। আতে এইবার তেলেঙ্গানার কংগ্রেস সরকার হওয়াত কোনো বাধা দিব নয় বলে হুঙ্কার প্রদান করেছিল রাহুল গান্ধী। রাহুল গান্ধীর দাবি অনুসরে তেলেঙ্গানার বিজয় সাব্যস্ত কংগ্রেসের। উল্লেখযোগ্য যে তেলেঙ্গানার এইবার বিআরএসের মুখ্যমন্ত্রী কে চন্দ্রশেখর রাওর প্রধান প্রতিদ্বন্দ্বী হিসাবে থিয় দিছিল রেভান রেড্ডি। রেড্ডি হয়েছে তেলেঙ্গানা কংগ্রেসের মুরব্বী। রাজ্যখনের রেড্ডির নেতৃত্বত কংগ্রেসে খহাইছিল বিআরএসের জনসমর্থনের বিশাল ভেটি। উল্লেখযোগ্য যে কামারেড্ডি সমষ্টির কে চন্দ্রশেখর রাওর বিরুদ্ধে নির্বাচনী প্রতিদ্বন্দ্বিতাত অবতীর্ণ হয়েছিল রেভান রেড্ডি। এনেদরে চন্দ্রশেখর রাওক পোনপটীয়াকৈ প্রত্যাহ্বান জানাইছিল রেড্ডিয়ে। দুই হাই প্রোফাইল নেতার মাজত যুঁজ হয়েছিল আকর্ষণীয়। এই সন্দর্ভত এটা বিশেষ নির্বাচনী কৌশল প্রয়োগ করেছিল শতিকা প্রাচীন দল কংগ্রেসে। মুখ্যমন্ত্রী রাওক কামারেড্ডি সমষ্টিত আবদ্ধ করার কৌশল রচিছিল কংগ্রেসে। তেলেঙ্গানার কংগ্রেসের পক্ষে ঢৌর সৃষ্টি হওয়াত কামারেড্ডি সমষ্টির নির্বাচনত মুখ্যমন্ত্রী রাওর পক্ষে সহজ হয়ে থাকা নাছিল। বিআরএসের বাবে মুখ্যমন্ত্রী চন্দ্রশেখর রাও আছিল মুখ্য তারকা প্রচারক। এই ক্ষেত্রে মুখ্য প্রচারকগুলি নিজ সমষ্টিত ব্যস্ত হয়ে থাকবলগা হওয়ার ক্ষতি হয়েছিল বিআরএসের। বলে মুখ্যমন্ত্রী রাওক পরাস্ত করব বলে আত্মবিশ্বাসী আছিল প্রথমের পরাই রেভান রেড্ডি। চন্দ্রশেখর রাওক 35 ভোটের ব্যবধানত পরাস্ত করব দৃঢ়তা প্রকাশ করেছিল রেড্ডিয়ে। উল্লেখযোগ্য যে রেড্ডি হয়েছে বর্তমান কংগ্রেসের সাংসদ। মলকগিরি সমষ্টিক প্রতিনিধিত্ব করে। পূর্বতে রেড্ডি আছিল তেলেগু দেশম দলের এগারী বিধায়ক। 2017 চনত তেলেগু দেশম এতিয়া কংগ্রেসত যোগদান করলে। 2021 চনের জুন মাহত রেড্ডিক তেলেঙ্গানা প্রদেশ কংগ্রেসের সভাপতি হিসেবে নিযুক্তি প্রদান করা হয়। রেড্ডির নেতৃত্বতে রাজ্যখনত কম সময়ের ভিতরতে জনপ্রিয়তা বৃদ্ধি পাইছিল কংগ্রেসের। এবার রাহুল গান্ধীর প্রথম পছন্দর প্রার্থী আছিল রেড্ডি। এই ক্ষেত্রে এক প্রকার স্পষ্ট যে রেভান রেড্ডি হব তেলেঙ্গানার পরবর্তী মুখ্যমন্ত্রী। উল্লেখযোগ্য যে কদালং বিধানসভা সমষ্টিরপর 32,000 ভোটের ব্যবধানত জয়লাভ করবলে সক্ষম হয়েছে কংগ্রেসের প্রার্থী রেভান রেড্ডি। আর তেলেঙ্গানার মুখ্যমন্ত্রী পদর অধিষ্ঠিত হওয়ার পূর্ণ সম্ভাবনা আজি তারিখত দেখবলে পাওয়া গেছে এগারী 55 বছরীয় যুবক রেভান রেড্ডিক। আহক চাও এই সফলতার পাছত কি কব খুঁজছে রেভান রেড্ডিয়ে। তেলেঙ্গানা কে জনতা জব জরুরত হে তব সহি তরিকা সে সহি জবাব দেনে কে লিয়ে হমেশা হাজির রহতে ইস বার তেলেঙ্গানা মে কংগ্রেস সরকার বনা দেকে यहाँ के जो शहीद हुए युवा उनके विचारधारा को आगे ले जाने के लिए हमको संपूर्ण हम इंस्पिरेशन लिए। वो हम जो भी वादा किए जो शहीद होकर उन लोग जो देश के लिए क्या किए वो पूरा आगे हम लेकर जाएंगे। और केटीआर ने आज ट्विटर में वेलकम किया कांग्रेस पार्टी अध्यक्ष को। मैं भी बीआरएस को धन्यवाद देना चाहता हूँ। ये स्पिरिट आगे सरकार चलाने में भी दिखाना है क्योंकि 10 साल अब सरकार में बैठा हुआ है। अभी विपक्ष में बैठने वाले विपक्ष के सुझाव हमेशा हम खातिर करते हैं। पॉलिसी हम बनाएंगे। सजेशंस विपक्ष की जिम्मेदारी है सजेशन देने का। तो इसीलिए असेंबली हम चलाएंगे विपक्ष का सुझाव लेंगे। अच्छा सरकार बना के गरीब लोगों को मदद करने के लिए हमेशा कांग्रेस पार्टी कोशिश करने वाले। इसमें हम बीआरएस और कल्वकुंट्ल चंद्रशेखर राव भारतीय जनता पार्टी मिस्टर किशन रेड्डी एमआईएम अध्यक्ष असदुद्दीन ओवैसी एंड सीपीआई सीपीएम एंड तेलंगाना जनसमिति प्रोफेसर कोदंड राव सबके मदद लेकर सुझाव लेकर एक अच्छी सरकार बना के देश में एक आदर्श सरकार बनाने के लिए हमेशा हम लोग कोशिश करेंगे। अभी तेलंगाना
কংগ্রেস দলের সভাপতি রেভান রেড্ডির বক্তব্য আর একু অঘটন নঘটিলে সকলো ঠিকে থাকে চলে তেলেঙ্গানার নতুন মুখ্যমন্ত্রী হিসেবে পদ আর গোপনে শপথ বাক্য পাঠ করব এইগী রেভান রেড্ডিয়ে। আর রেভান রেড্ডিয়ে আজি সফলতার পাছতে এখন সংবাদমেল সম্বোধন করে কব খুঁজলে যে দেশের ভিতরতে কংগ্রেস দলে তেলেঙ্গানার এখন নতুন সরকার উপহার দিব, যখন সরকারে এক নতুন পথর আবিষ্কার করব সমগ্র দেশের বিকাশের ক্ষেত্রে। রেভান রেড্ডিয়ে গুরুত্বপূর্ণ মন্তব্য করলে সংবাদ মাধ্যমের আগত যে সরকার চলাই নিয়ার ক্ষেত্রে তো বিরোধীর সমালোচনা, বিরোধীর আশীর্বাদ সদায় গ্রহণ করে যাব সময়সাত বিভিন্ন সময়ত। আর তেলেঙ্গানার বিজয় সাব্যস্ত করার পাছত প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেসের অধ্যক্ষ মল্লিকা অর্জুন খড়গে। কংগ্রেসের পক্ষত ভোটদান করার তেলেঙ্গানার ভোটারক ধন্যবাদ জানালে মল্লিকা অর্জুন খড়গে। ফলাফলের পাছতে টুইটযোগে বার্তা প্রেরণ করেছে কংগ্রেসের অধ্যক্ষগিয়ে। তিনিখন রাজ্যের ফলাফল গ্রহণ করা বলে মন্তব্য করলে মল্লিকা অর্জুন খড়গে। মধ্যপ্রদেশ, রাজস্থান, ছত্তিশগড়ের বিফলতাক প্রত্যাহ্বান হিসেবে গ্রহণ করব বলে কয় মল্লিকা অর্জুন খড়গে। পরাজয় সত্ত্বেও আগন্ত সময়ত শক্তিশালী হিসেবে কংগ্রেস থিয় হব বলে টুইটত প্রকাশ করলে কংগ্রেসের অধ্যক্ষগিয়ে। তিনিখন রাজ্যের কংগ্রেসে তুমুল প্রতিদ্বন্দ্বিতা আগবাইছে বিজেপির বিরুদ্ধে। তারপর কংগ্রেসের নেতাকর্মীয়ে যথেষ্ট কষ্ট করা বলে মন্তব্য করলে মল্লিকা অর্জুন খড়গে। এই ক্ষেত্রে কংগ্রেসের লাখ লাখ কর্মীক ধন্যবাদ জানালে কংগ্রেসের অধ্যক্ষগিয়ে। আগন্তক লোকসভা নির্বাচন কংগ্রেস শক্তিশালী রূপর অবতীর্ণ হওয়ার উপরও বিরোধী মর্চা ইন্ডিয়া সফল হবল দাবি করলে মল্লিকা অর্জুন খড়গেয়।